আহি পাইছে দাদা আহিছোঁ আহিছোঁ ক'ত আছে পেচেঞ্জাৰ ক'ত আছে ভিতৰত আছে আহা টিম আহা ল ভিতৰত লৈ ব'লা দেউতা ব'লা গাড়ী আহি পালেহি চশমাযোৰ পিন্ধি লোৱা দিয়া এখেতে নেকি পেচেণ্ট হয় কি হৈছে আঁঠুৰ বিষ ঘড়ী লওক আপুনি ঘড়ী লওক অলপ এইখন উঠাই দিয়কচোন আহক আপুনি চব ভাল পাই যাব আমাৰ হস্পিটেলত চব সুবিধা আছে আহক আপুনি বহি লওক নমস্কাৰ বাইদেউ নমস্কাৰ মোৰ দেউতাৰ মানে আঁঠুৰ বিষ হৈ আছে হয় তো ডক্টৰে নিতেশ জাজুৰীয়া ছাৰক দেখাব দিছিলে হয় এইখন ফিল আপ কৰি দিয়কচোন ৰোগীজনক আমাৰ এছিষ্টেণ্টে লৈ যাব আপুনি বাইদেউ তাত ৱেইট কৰক ঠিক আছে ধন্যবাদ কি হ'ল আপোনাৰ আজি বহুদিনৰ পৰা ছাৰ এই আঁঠুটো ইমান বিষ যন্ত্ৰণাত ছটফটাই আছোঁ পৰা মেলা হৈছেনে আপোনাৰ এনেকুৱা হয় ছাৰ ঠিক বিষটো আগৰ পৰা উঠি আছে ঠিক আছে অলপ অলপকৈ ডায়েবেটিছ থাইৰয়ড কিবা আছেনে আপোনাৰ সেইটোতো চেক কৰা নাই নহয় ছাৰ আৰু নিজৰ কামটো নিজে কৰিব পৰা নাই আপুনি এইকেইদিন আজি দুদিনমানৰ পৰা খুব বেছি হৈ গৈছে আপুনি শুই দিয়কচোন পৰে এবাৰ হ'ব ঠিক আছে অ'কে এইটোৱে বিষয় আপোনাৰ এইখিনি ঠিকে আছে এইটো আপোনাৰ আঁঠুটো হ'ল বয়সৰ কাৰণে বেয়া এইটো বেমাৰ নহয় ঠিক আছে নে আপুনিতো বহুত বছৰৰ পৰা কষ্ট পাই চাগে কষ্ট কৰোঁ দিয়ক আৰু আঁঠু কষ্ট পাই আছে আপুনি এতিয়া ফাইনেল ট্ৰিটমেণ্ট হ'ল ইয়াৰ অপাৰেশ্যন নি ৰিপ্লেচমেণ্ট ঠিক আছে নে এইটো অপাৰেশ্যন চবতকৈ বেষ্ট কোনোবা এটা ইনজেকশ্যন মাৰে সেইটো টেম্পৰেৰী ঠিক আছে নে এইটো আপুনি 2 দিন 3 দিন 5 দিন এমাহ 2 মাহ ভাল পাব আৰু পিছত আকৌ হ'ব তাতকৈ ভাল এবাৰতে আমি নি ৰিপ্লেচমেণ্টৰ কাৰণে আগবাঢ়িব পাৰোঁ এইটো ছাৰ আজিয়ে পাৰিমনে আজি নহ'ব কালিলৈ হ'ব আজি কালি কিবা এটা দিয়ক খুব বিষাই আজি মই ইনজেকশ্যন এটা দি দিম এটা আপোনাক সেইটো ভাল পাব আপুনি পিছত কাইলৈ অপাৰেশ্যন কৰিব পাৰি এতিয়া আপুনি আপোনাৰ এটেণ্ডাৰৰ লগত কথা পাতি লওক কি কয় ছাৰ আপুনি যিমান পাৰে সোনকালে কৰি দিয়ক হ'ব টেনশ্যন ল'ব নালাগে আপুনি থাকিব পৰা নাই ঠিক আছে আৰু ইনজেকশ্যন বিষটো কমি যাব কিন্তু আমি কালি অপাৰেশ্যন প্লানিং কৰিব লাগিব তাৰ কাৰণে আপুনি আজি ভৰ্তি হ'ব লাগিব হ'ব দিয়ক ঠিক আছে গুড গুড মৰ্ণিং মেম ফাইলটো দিয়কচোন হয় ছাৰে আপোনাক এডমিশ্যন হ'ব দিছে এডমিট দিছে মানে আপোনালোকৰ কিবা অপাৰেশ্যন হ'ব নেকি হয় অহাকালি আমাৰ অপাৰেশ্যন আছে ঠিক আছে আপোনাৰ কিবা হেল্থ ইঞ্চুৰেঞ্চ আছে নেকি হয় আছে আছে ঠিক আছে ৰ'ব হেল্ল' ইঞ্চুৰেঞ্চ ডিপাৰ্টমেণ্ট হয় আপুনি কাউন্সেলিং ৰুমলৈকে আহকচোন ঠিক আছে এখেত পেচেণ্টৰ মানে কি ইঞ্চুৰেঞ্চ আছে অহাকালি অপাৰেশ্যন হ'ব আপুনি বুজাই দিলে হ'ল আপোনালোকৰ ইঞ্চুৰেঞ্চ আছে ন হয় আমাৰ ইঞ্চুৰেঞ্চ আছে আৰু অহাকালি আমাৰ অপাৰেশ্যন আছে আৰু এটা কথা সুধিব লগা আছিলে আমাৰ অপাৰেশ্যনটো গোটেইখিনি কেছলেছ হ'বনে আমাৰ ইয়াতে গোটেইখিনি কেছলেছ হৈ যাব আপোনালোকৰ অৰ্থাৎ হাতৰ পৰা
একো খৰচ আপোনালোকৰ বিশেষ নহয় সকলো খৰচ ইঞ্চুৰেঞ্চে বহন কৰিব আপোনালোকক ঠিক আছে ঠিক আছে ধন্যবাদ দাদা